মানুহে আসলে কয় কপার বলি কলে যে কপার হৈ যায় হেতু নহয় হনে দাদা এটো কপার বলি কয় কপার নহয় এটো পিওর কপার আমি দেখাই দিছো আপনা আচ্ছা এটো কিমান গ্লেজিং আছে অর পিওর কপার কেউ সরটো এটা হকিন্সৰ এনেকুৱা ধৰণৰ তেওঁক প্ৰেচাৰ কৰে এভেলেবল আছে এক্সচেঞ্জ কৰিব পাৰে পুৰণাটো লৈ আহিলে হনে দাদা সব পিটলৰ ফেন্সি থালি মই আপোনালোকক দেখাই দিছো আৰু পিওর নেকি দাদা পিওর হয় না এটো পিওর পিটলৰ হয় আসলে এই শোৰুম খনে মাল্টি ব্ৰেণ্ড প্ৰডাক্ট আপোনালোকে ৰাখে মাল্টি ব্ৰেণ্ড মিল্টন সেলো সেরভেল বৰোসিল আচ্ছা ৱণ্ডাৰছে মার্কেটত কে মার্কেটেট কে কমট হবো না মার্কেটেট কে কমট এটু আপনি আপনি ইয়াত পাই যাবো হোলসেল রেটত পাই যাবো ইন্টারেস্টৰ কাৰণে দিৱালী কাৰণে এটু স্পেশাল অফার আছে বৰিয়া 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 আৰু এবাৰ একদম ধামাকা অফার তেওঁলোকে লৈ আছে আপ টু 50% লৈ আছে ভিডিওটো যদি লাইক আৰু শেয়ার কৰে তেওঁলোকে কিবা না কিবা এক্সট্ৰা কে ডিসকাউণ্টো দিব আৰু এক্সচেঞ্জ অফার তেওঁলোকে দিবলে গৈছে যদি আপোনাৰ ইনসৰ কিবা ধৰণৰ পেছা কুকার আছে হাই ফ্ৰেণ্ডছ ওয়েলকাম ব্যাক টু আনদাৰ ভিডিও অফ চেস ব্লগ আকোটা ভিডিও লৈ আপোনালোকৰ মাজত নিশ্চয় মই আজি আপোনালোকক ধনতিৰস আৰু দেৱালীৰ উপলক্ষে সকলোখিনি হাউছহোল্ড আইটেমত আপোনালোকক ধামাকা অফার লৈ আহিছো এবার আপনাদের বিলিভ নকৰিব যিখনৰ মই আপোনালোকৰ শোৰুম দেখাম সেইখন অকল হোলসেলে নহয় আপোনালোকক এক্সচেঞ্জ অফার লৈকে তেওঁলোকে আসলে লৈ আহিছে সো বলক আসলে মোৰ লগত সকলোখিনি দেখুৱাও দেৰি নকৰি পটাপট ভিডিওটো আৰম্ভ কৰি দিওঁ সেই হোলসেলাৰখনৰ নাম হৈছে কারনানী স্টিল সেন্টাৰ আৰু এইখন আসলে আপোনালোকক লোকেশনটো কৈ দিছো লোকেশনটো হৈছে 80 ৰোড আৰু অপজিট আপোনালোকে দেখিব ঠাকুৰবাড়ী প্ৰথমে মই ভিতৰলৈ লৈ গৈছো সকলো আছে দাদাক মই প্ৰথমে পৰিচয় কৰাই দিছো দাদা নমস্কাৰ ভালে আছে দাদা নমস্কাৰ নমস্কাৰ দাদা ভালে আছে আচ্ছা বঢ়িয়া বঢ়িয়া দাদা আপোনালোকৰ ইয়াত যিহেতুকে বহুত ডাঙৰ এখন এইখন শ্ব'ৰুম হয় ইয়াৰ উপৰিও আপোনালোকে হোলসেল কৰে সকলোখিনি হাউছহোল্ড প্ৰডাক্ট পুৰা হাউছহোল্ড অল হাউছহোল্ড প্ৰডাক্ট আমি ডিল কৰো ব্ৰ্যান্ডেড আপোনাৰ মিল্টন আর মেলামাইন আপনার সেভেল আর প্রোডাক্ট পাবো হকিন্সর হকিন্সর কুকার পাবো কুকারও তো আপনার এক্সচেঞ্জ অফার আইছে ইতিয়া কোনা কুকার আপনি আনক নতর কোনা নুকার কুকার আপনি ভাল রেটত পাই যাবো হাউসহোল্ডর সম্পূর্ণ বস্তু সলিউশন রেঞ্জ আপনি আপনার না হয় এটা পিওর কপার আমি দেখাই দিছো আপনা এটা কিমান গ্লেজিং আছে আর পিওর কপার পানি খাবল একদম ভাল হয় আচ্ছা আচ্ছা মই আপনাদের দেখাই দিছো ডিজাইনও আছে এক্সট্রা কে আর এবার এবার এনেকুয়াকে তেওনকৰ সট কপার স্টিলৰ সম্পূৰ্ণ এনেকুৱা ধৰণৰ আপোনালোকে চাওক এইটো কপাৰ নে কি আচ্ছা আচ্ছা বঢ়িয়া বঢ়িয়া বাহিৰ ভিতৰখন মানে কপাৰ হয় বাহিৰখন ষ্টিল হয় সাংঘাতিক মানে এনেকুৱা ধৰণৰ তেওঁলোকৰ ওচৰত সকলোখিনি হাউছহোল্ড প্ৰডাক্ট আছে আপোনালোকে দেখিব জাৰ আছে এনেকুৱা ধৰণৰ আপোনালোকে কপাৰৰ ডাইৰেক্ট জাৰ পাব ইয়াৰ উপৰিও টিপট এনেকুৱা আছে আৰু বহুত কপাৰৰ এনেকুৱা ধৰণৰ ফিল্টাৰো আছে যিহেতুকে বহুতে পুরনি এখন হোলসেলার হয় যি নাকি 45 ইয়ার্স তেওঁলোকৰ কমপ্লিট হৈছে ইয়াৰ উপৰিও তেওঁলোকে ধনতিৰসৰ উপলক্ষে সকলোখিনি স্টিল হওক বা যিখিনি তেওঁলোকৰ প্ৰডাক্ট আছে সকলোতে তেওঁলোকে সাংঘাতিক ডিস্কাউণ্ট দিব বুলি কৈছে দাদা যদি ভিডিঅ' চাই কোনোবা আহে কিবা এটা ভাল ডিস্কাউণ্ট কৰি দিব নাই এইটো কমপ্লিট কৰি দিম এইটো গ্যারান্টি আছে কমপ্লিট ভাল ডিস্কাউণ্ট দিম আপ টু 50% আচ্ছা টু 50% কোম্পানী আইটেম আপোনাৰ ভাল ডিস্কাউণ্ট পাই যাব বঢ়িয়া বঢ়িয়া বলি সাদি বিয়া ডিনাৰ সেট মই প্ৰিমিয়াম আপোনালোকক দেখাই দিছো এনেকুৱা কে যিখিনি আপোনালোকে মিল্টন হওক এনেকুৱা ধৰণৰ প্লাষ্টিকৰো হওক এনেকুৱা ধৰণৰ সম্পূৰ্ণ তেওঁলোকৰ ওচৰত ফিল্টাৰছ আছে আৰু ফিল্টাৰ মানুহৰ বহুত দৰকাৰ মানে এনে ষ্টাৰ্টিং ফিল্টাৰ কিমানৰ পৰা ষ্টাৰ্টিং আপোনাৰ 800 টকা পৰা লয় 3000 টকা পৰা ওপৰত আছে ভাল কোৱালিটি মিল্টন আৰু ফিল্টাৰ আৰু মাদ্ৰাছ আৰু ষ্টিলৰ ফিল্টাৰ আপুনি পাই যাব বঢ়িয়া বঢ়িয়া ফোৰ ফিল্টাৰ পাব মাদ্ৰাছ চেন্নাইৰ ফিল্টাৰ আহিছে ভাল কোৱালিটি ডলফিন আচ্ছা এনেকুৱা ধৰণৰ তেওঁলোকৰ ওচৰত মাদ্ৰাছৰ লিখাই আছে তেনেকুৱাকে তেওঁলোকৰ ওচৰত এভেলেবল আছে ফিল্টাৰ এভ্ৰিথিং পাব হাউছহোল্ড প্ৰডাক্ট এভ্ৰিথিং আমি ডিল কৰো মই দেখিছো আপোনালোকক খুব খুব কুৱেৰ এনেকুৱা খুব টপ আপোনালোকৰ ওচৰত গেষ্ট টপ আছে এটো আমাৰ প্ৰেষ্টিজৰ আছে আচ্ছা প্ৰেষ্টিজৰ আছে মই দেখাই দিছো প্ৰেষ্টিজৰ আছে বাজাজৰ আছে মই আপোনালোকক দেখাইছো প্ৰেষ্টিজৰ এনেকুৱা
টু বার্নার এনেকুৱা ধৰণৰ আৰু এইবিলাকৰ উপৰিও বহুত আৰু কালেকচন আছে টু বার্নার থ্রি বার্নার আচ্ছা এটো আপোনা ষ্টিলৰ টু বার্নার সিংগল বার্নার থ্রি বার্নার এটো আপুনি পাই যাব ইয়াত আপুনি সিরামিকৰ পাব ষ্টিলৰ পাব আচ্ছা এলুমিনিয়াম পাব এলুমিনিয়ামৰ বাইৰত সিরামিক ভিতৰত নন ষ্টিক তেনেকুৱা আছে আচ্ছা নন ষ্টিক আছে ফিচৰা আছে আপোনা 1.5 লিটৰ পালে 22 লিটৰ লগা আপুনি ইয়াত কুকার পাই যাব আইটেম আমাৰ সৰত পিতলৰ চাকি পিতলৰ আগে ধূপ স্ট্যান্ড আছে পিতলৰ টিলিঙ্গা আছে আর চাকি আখন চাকি এনেকা আখন চাকি মাল্টি ভ্যারাইটি মাল্টি ডিজাইন পাই যাব আচ্ছা আচ্ছা বড়িয়া আমার সত কপার আর তেনেকা ঘটি বেলা এটু পাই যাব স্টিল আর আগরদান আছে এটু দুধদান পাই যাব আর আচ্ছা কপার আর পিওর কপার আর প্লেট আচ্ছা পিওর কপার আর প্লেট এটু মার্কেট আর না পাই তো এটু পিওর কপার আর প্লেট আচ্ছা মই দেখাই দিছো পিওর কপার আর এনেকা ধরনর টেনকোর সর প্লেট আছে আপনা ইয়ার উপরেও মই আপনাদের দেখাই যো হরু এনেকা কে হরু পাবো একদম বড়কে আপনাদের এনেকা কে ঠকাও পাবো ডাঙরও পাবো আর ইয়াতকে হেভি আপনাদের খালি হিসাবতো আপনাদের পাই যাব হয় না দাদা খালি হিসাবতো এটু আইছে ইতিয়া আচ্ছা আচ্ছা ভাল কোয়ালিটি পিতলৰ এটু পিতলৰ ফেন্সি থালি আচ্ছা বড়িয়া বড়িয়া সব পিতলৰ ফেন্সি থালি মই আপনাদের দেখাই দিছো আর পিওর নেকি জানা পিওর হয় না এটু পিওর পিতলৰ হয় আচ্ছা বড়ি তো সাদিব যেটু ইউজ হয় পিতলৰ পৰাটো পিতলৰ পুৰা আচ্ছা বড়িয়া এই বস্তুটো বহুত মানুহে আছে নেৰাকে এনেকুৱা বস্তু আছে তেওঁলোকৰ সৰ এভেলেবল এটো স্পেশালি আনিছো ফ্লৰ এটো ভাল কোৱালিটি পৰাটো যেটু সাদিবিয়াত ইউজ হয় আচ্ছা বিয়াৰ বাবে মানে এনেকুৱা ধৰণৰ পিতলৰ বা এনেই আপোনালোকক লগা অকল এইটোৱে নহয় এনেকুৱাকে এনেকুৱা ধৰণৰ আপোনালোকে পাই যাব বড়িয়া ডাঙৰ হৰু সাইজ সম্পূৰ্ণ পাই আছে সম্পূৰ্ণ এনেকুৱাকে আপোনালোকে বানবাটিৰ এনেকুৱা পাব এখিনি সম্পূৰ্ণ কাহৰ বুলি কৈছে দাদা এইবিলাক টোটেলি অৰিজিনেল কাহৰ মানে পিয়ৰ কাহৰ বস্তু পিয়ৰ কাহৰ কোনো মিক্সিং নাই পিয়ৰ কাহৰ আচ্ছা বড়িয়া বড়িয়া মই আপোনালোকক ইয়ালে আপোনালোকে নিশ্চয় ইয়ালে আহিলে গম পাব আৰু এই বিষয়ৰ যিটো ৰেট আপোনালোকে চুলে ইয়াত বাটি আছে এনেকুৱা ধৰণৰ থালি আছে ইয়াৰ উপৰিও আপোনালোকে বটা পাব এনেকুৱা ধৰণৰ পাৰৰ এনেকুৱা ধৰণৰ হৰু ডাঙৰ সকলোখিনি তেওঁলোকৰ ওচৰত এভেলেবল আছে আৰু এইটো কি হয় পিতলৰ ওচৰত এভেলেবল আছে আৰু এখন ডিপ এনেকুৱা আছে আৰু সৰুকে আপোনালোকে ডিপ এনেকুৱা পাই যাব এইবিলাক মই জাষ্ট আপোনালোকক অভাৰভিউ দিছোঁ কিয় দিছোঁ কাৰণটো এইটোৱে হৈছে যে তেওঁলোকে এইবিলাকৰ যিখিনি অৰিজিনেল গেৰেণ্টি লৈছে আৰু এইবিলাকৰ ৰেট আপোনালোকে হোলচেলত পাব বুলি কৈছে হোলচেলৰ ৰেটত পাব আপুনি ধনতেৰাছ দিৱালী কাৰণে বহুত বহুত ধন্যবাদ দিছোঁ দাদা বহুত বহুত ধন্যবাদ থাকিল আপোনাক আৰু এই ভিডিঅ'টো ইমানতে অন্ত কৰিছোঁ আনটি ভিডিঅ'ত আপোনালোকক নিশ্চয় লগ পাম তেতিয়ালৈকে কিন্তু সকলোকে টাটা বাই বাই আপোনালোকক কালেকশ্যন এটা দেখাবলৈ গৈছোঁ য'ত নেকি আপোনালোকে দেখিছে 10 লিটাৰ এনেকুৱা ধৰণৰ আপোনালোকে ফিল্টাৰ এনেকুৱা ধৰণৰ পাই যাব এইটো 10 লিটাৰ ষ্টিলৰ এনেকুৱা ধৰণৰ তেওঁলোকৰ ওচৰত আছে ইয়াৰ উপৰিও কপাৰৰ আপোনালোকে দেখিছিলে এই বটল এনেকুৱা ধৰণৰ তেওঁলোকৰ ওচৰত এভেইলেবল আছে একদম কম কম মূল্যত আপোনালোকে ইয়াৰ পৰা লৈ যাব পাৰিব এইবাৰ ধনতেৰাছত।